আপনি বাৰু ফ্ৰীতে লাইভ মাৰ্কেটত অপশন ট্ৰেডিং শিকিব বিচাৰিছে নি কল অপশন কেনেকে কিনিব লাগে পুট অপশন কেনেকে বাই কৰিব লাগে বা সেল কৰিব লাগে তাকো লাইভ মাৰ্কেটত যদি শিকিব বিচাৰিছে তেতিয়া হলে মই আপোনালোকৰ কাৰণে বিৰাট ধুনিয়া প্ল্যাটফৰ্ম এখন লৈ আহিছো যত আপোনালোকে লাইভ মাৰ্কেটত ট্ৰেড কৰিব পাৰিব আৰু অকল হেতুৱে নহয় ট্ৰেড কৰিবলৈ তো আপোনাৰ পইচাৰ প্ৰয়োজন হ'ব ক্যাপিটেলৰ প্ৰয়োজন হ'ব হেতু ক্যাপিটেলো আপনি তাত পাই যাব আৰু এটো সৰুকুৰা ক্যাপিটেল নহয় পুৰা 5 লাখ টকাৰ ক্যাপিটেল পাব সো কেনেকে প্ল্যাটফৰ্মখন এক্টিভেট কৰিব আৰু তাত কেনেকে ট্ৰেড কৰিব ইতি বৃত্তান্তৰ কথা আজি মই পুৰা ডিটেইলছ কম আপোনালোকে ভিডিওটো হেকলৈকে খালি চাই থাকিব আৰু স্কিপ নকৰাকে চাব আৰু যদি আমাৰ চেনেলটো ফাৰ্স্ট টাইম ভিজিট কৰি আছে Updex Assamese প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব সো যিয়ে নহক আজি আমি এখন প্ল্যাটফৰ্মৰ কথা আলোচনা কৰিম যত আপোনালোকে ফ্ৰীতে অপশন ট্ৰেডিং শিকিব পাৰিব তাকো লাইভ মাৰ্কেটত আপনি এনেকুৱা ফিল কৰিব যেন মই লাইভ মাৰ্কেটতে ট্ৰেড কৰি আছো সো এইটো প্ল্যাটফৰ্ম হল নিও ষ্টক পেপাৰ ট্ৰেডিং প্ল্যাটফৰ্ম মানে ইয়াতে আপনি ভাৰ্চুয়ালি ট্ৰেড কৰিব পাৰিব সো ইয়াতে যদি আপনি এক্সপার্ট হৈ যায় তেতিয়া হলে আপনি একচুয়াল মাৰ্কেটতো তেনেকে পইচা কমাব পাৰিব কাৰণ এইটো পুৰা লাইভ মাৰ্কেটৰ লগত ম্যাচ হৈ আছে মই ইয়াতে আপোনাক দেখাই আছো সো প্ল্যাটফৰ্মটোৰ নাম হল নিও ষ্টক এতিয়া চাওক মার্কেট লাইভ হৈ আছে নিফটি স্পট কিমান 19770 এতিয়া ইয়াতে চাওক নিফটি স্পট কিমান মই ট্ৰেডিং ভিউ প্ল্যাটফৰ্মত দেখাই আছো দুইটা ৰিয়েল টাইম ডাটা দিয়ে ইয়াতে চাওক 19770 তাৰমানে পুৰা 1 সেকেন্ডৰ ইফাল হিফাল নহয় ঠিক আছে সো বিৰাটে ধুনিয়া প্ল্যাটফৰ্ম এটো আপনি ফ্ৰীতে ইউজ কৰিব পাৰিব আৰু ইয়াতে চাওক ভাৰ্চুয়াল মানি 5 লাখ টকাৰ আপনি ক্যাপিটেল পাই গৈছে ট্ৰেড কৰিবলৈ obviously এটো ভাৰ্চুয়াল মানি এটো পইচা আপোনালোকে উলিয়াব নোৱাৰে অকল ট্ৰেড কৰিব পাৰিব সো 5 লাখ টকা সাফিশিয়েন্ট এমাউন্ট এইটো পইচা যদি আপনি বহাব পাৰিছে 5 লাখৰ পৰা যদি 6 লাখ বনাব পাৰিছে বা 8 লাখ বনাব পাৰিছে তেতিয়া হলে আপোনালোকে একচুয়াল পইচা দিও হিমান পইচা কমাব পাৰিব কাৰণ এটো এজ ইট ইজ লাইভ মাৰ্কেটে হয় ইয়াত প্ৰফিট কমোৱা মানে একচুয়াল মানিৰে পইচা কমোৱা নিচিনা একে ঠিক আছে সো ট্ৰেড কেনেকে কৰিব মই হেতু আগে দেখাই দিম আৰু ইয়াত অকল ট্ৰেড কৰাই নহয় ইয়াতে চাওক স্ট্ৰ্যাটেজিজ আপনি স্ট্ৰ্যাটেজিজ ব্যাক টেষ্টও কৰিব পাৰে বা নিজৰ স্ট্ৰ্যাটেজি বনাবও পাৰে আৰু ইয়াতে ষ্টক স্ক্ৰিনাৰও আছে আপনি অপশন চেইনও চাব পাৰে লাইভ মাৰ্কেটৰ অপশন চেইন চাব পাৰে আৰু আপনি ষ্টকত যদি ট্ৰেড কৰে ষ্টকও ইয়াতে স্ক্ৰিনাৰ যোগেদি উলিয়াব পাৰিব ঠিক আছে সো মই সিধা আপোনালোকক দেখাই দিম কেনেকে লাইভ ট্ৰেড কৰিব অপশনছত কেনেকে ট্ৰেড কৰিব ঠিক আছে সো মই ট্ৰেডিং প্যানেলত আহিলো আচ্ছা আৰু এটা কথা কৈ দিম যদি আপোনালোকে নাজানে এইটো প্ল্যাটফৰ্ম কেনেকে এক্টিভেট কৰিব লাগে ইয়াৰ ওপৰত মই অলৰেডি এটা ভিডিও বনাই থৈছো ক্যাশ মাৰ্কেটত কেনেকে ট্ৰেড কৰিব লাগে মানে ষ্টক এটা কেনেকে বাই কৰিব লাগে কেনেকে সেল কৰিব লাগে ইন্টাৰডে হক বা সুইং ট্ৰেডিং হক সো হেতুৰ ওপৰত মই অলৰেডি এটা ভিডিও বনাই থৈছো এইটো ভিডিও বিনামূলীয়া ট্ৰেডিং শিকক বুলি এইটো ভিডিও আপোনালোকে চাই লওক তাতে মই পুৰা ধুনিয়াকে এক্সপ্লেইন কৰিছো এই প্ল্যাটফৰ্মটো কেনেকে এক্টিভেট কৰিব লাগে ঠিক আছে সো যিয়ে নহক আপনি ধৰি লওক এক্টিভেট কৰিলে এতিয়া আপনি অপশন ট্ৰেড কৰিবলৈ সাজু হৈছে সো মই ইনডেক্সতে দেখাম আপনি যদি নিফটি বা ব্যাংক নিফটি ট্ৰেড কৰে কেনেকে কৰিব সো নিফটি স্পট এতিয়া কিমান 19756 নিফটি ট্ৰেন্ড আজি অলপমান ডাউন ট্ৰেন্ড যেন লাগিছে নিফটি অলপ bearish নহয় নে সো আপনি যদি পুট অপশন কিনিব বিচাৰে সো মই ইয়াতে অকল এডুকেশনাল পারপাসৰ কাৰণে দেখাই আছো আপনি এটো প্ৰফিট পোৱা বা লস হোৱা বুলি না ভাবিব ট্ৰেডিং কেনেকে কৰিব লাগে হেতুহে মই দেখাই আছো ঠিক আছে সো আপনি যদি পুট অপশন কিনে ধৰি লওক একটা মানে পুট অপশন এটা কিনিব 19750 এর পুট অপশন তো সিম্পলি ইয়াতে 19750 আপনি যেনেকে ডিমেট একাউন্টত স্ক্ৰিপ্ট বিলাক লৈ আহে ঠিক তেনেকে ইয়াতো লৈ আহিব পাৰিব 19750 দিয়াৰ লগে লগে চাও যোনটো কারেন্ট এক্সপায়ারি হেতু আহি গৈছে 23rd নৱেম্বৰ এক্সপায়ারি ইয়াতে আপনি ডাইৰেক্ট বাই বা সেল কৰিব পাৰে বা যদি আপনি ওয়াচ লিষ্টত আনিব বিচাৰে এই প্লাস বাটনটো টিপি দিব এটো কল অপশন আমি যেহেতু পুট অপশন বাই কৰিম সো পুট অপশনটো আমি এনেকে ওয়াচ লিষ্টত লৈ আহিম আৰু ইয়াতে আপনি অকল এটা ষ্টকে বা এটা স্ক্ৰিপ্টে নহয় আপনি একেলগে স্ট্ৰ্যাটেজিও বনাব পাৰে ধৰি লওক আপনি বুল কল স্প্ৰেড বা বেয়াৰ পুট স্প্ৰেড স্ট্ৰ্যাটেজি যদি বনায় হিবলাকো বনাব পাৰিব আৰু
ইয়াতে আপনি ব্যাক টেস্টও কৰিব পাৰিব ঠিক আছে সো যিয়ে নহক আজি মই সিম্পল দেখাই দিও কেনেকে অপশন এটা বাই কৰিব লাগে বা সেল কৰিব লাগে সো যদি এইটো অপশন আপনি বাই কৰিবলৈ যায় 19750 ইয়াৰ এতিয়া প্ৰিমিয়াম চলি আছে 78 rupees সো সিম্পলি ইয়াতে বি বুলি যোনটো সিম্বল আহিব ইয়াতে ক্লিক কৰি দিব ইয়াতে আপনি লাগিলে স্টপ লস দিব পাৰে আপনি যদি টার্গেট দিব বিচাৰে হেতু দিব পাৰে এভরিথিং সব ডিমেট একাউন্টৰ নিচিনা একচুয়াল ডিমেট একাউন্টৰ নিচিনা হয় ঠিক আছে সো ইয়াতে সব মার্কেট আছে লিমিট অটো আছে স্টপ লস লিমিট আছে সো মই লিমিট অর্ডার দি দিম সো এতিয়া 79.8 হৈ আছে আপনি যদি বিচাৰিছে যে মই এইটো 78 rupeesত বাই কৰিম ঠিক আছে তেতিয়া হলে সিম্পলি 78 rupees বুলি দি দিব আৰু ইয়াতে আপনি টার্গেটটো সেট কৰিব পাৰে টার্গেট কিমানৰ সেট কৰিব 1% বাই ডিফল্ট 1% আহিছে আপনি যদি ইয়াৰে 10% মানে কি 78 rupeesৰ 10% মানে প্ৰায় 8 টকা মান ঠিক আছে সো ইয়াৰে যদি আপনি 10% টার্গেট সেট কৰে তাহলে স্টপ লস সরি প্রিমিয়াম আহিব 85.80 rupees ঠিক আছে সো যদি আপনি 20% বুলি দিয়ে তেতিয়া হলে 93.60 এইটো প্রিমিয়ামৰ ওপৰত পার্সেন্টেজ হয় দে এইটো স্পট প্ৰাইজৰ ওপৰত নহয় এইটো প্রিমিয়ামৰ ওপৰত বুজি পাইছে তাৰ পিছত যদি আপনি স্টপ লসও লগালগ দিব বিচাৰে হেতুও পাৰিব স্টপ লস চাও স্টপ লস আপনি যদি 10% দিব বিচাৰিছে সিম্পলি ইয়াতে আপনি 10 বুলি দিব লাগিব কিন্তু হা আগত এটা নেগেটিভ সিম্বল দিবলে নেপাহৰিব কাৰণ স্টপ লসটো হঠাৎ তলত হয় সো আমি 10% দি দিলো স্টপ লস আৰু টার্গেটটো দিলো কিমান 20% ঠিক আছে তাৰমানে যদি 70.2 rupeesত আহে এই পার্টিকুলার অপশনটোৰ প্রিমিয়াম তেতিয়া হলে আমাৰ স্টপ লস ট্রিগার হ'ব আৰু যদি 93.6 rupeesত যায় তেতিয়া হলে আমাৰ প্রফিট বুক হ'ব ঠিক আছে আৰু আপনি যদি বিচাৰিছে মই স্টপ লসটো ট্রেইল কৰো স্টপ লস ট্রেইল কেনেকে কৰিব লাগে ইয়াৰ ওপৰত মই অলৰেডি ভিডিও বনাই থৈছো যদি নাই চোৱা আপনি চাব পাৰে মই টেকনিক্যাল এনালাইসিসৰ এটা প্লেলিষ্টে বনাইছো সো আমাৰ চেনেলত আহি পেলাই প্লেলিষ্ট ইয়াতে আপনি পাই যাব ঠিক আছে স্টপ লস ট্রেইলিং কি হয় সো ইয়াতে স্টপ লস ট্রেইল কৰিব পাৰে মানে যেতিয়া প্ৰাইসটো বাঢ়ি যাব আপোনাৰ স্টপ লসটো লাহে লাহে ওপৰলৈ শিফট হৈ যাব ঠিক আছে সব এইটো গোল আপোনাৰ স্টপ লস আৰু টার্গেট এতিয়া আপনি কোয়ান্টিটি দিব লাগিব সো মিনিমাম কোয়ান্টিটি তো 50 হয় নিফটি লট সাইজ 50 সো আপনার ক্যাপিটাল টোটাল কিমান 5 লাখৰ ক্যাপিটাল ঠিক আছে যদি আপনি অটো ক্যালকুলেট দিয়ে অটো ক্যালকুলেট মানে 5 লাখ টকা জিমানটা লট পায় গুটেইটা লট আপনি কিনিব বিচাৰে তেতিয়া হলে ইয়াতে 100% দিব যদি আপনি বিচাৰিছে যে নাই 5 লাখৰ মই অকল 2.5 লাখ টকা হে এমপ্লয় কৰিম তেতিয়া হলে আপনি 25% বুলি দিব সরি 50% বুলি দিব ঠিক আছে সো 2.5 lakhs হল তেতিয়া হলে কোয়ান্টিটি কিমান হ'ব এটো নিজে নিজে ক্যালকুলেট হৈ আহিব দেখিছেনে 3200 কোয়ান্টিটি তাৰ পিছত আপনি যদি হেতু নকৰি পেলাই ফিক্সড কোয়ান্টিটি দিব বিচাৰে যে মই দুটা বা তিনটা লট হে কিনিম তেতিয়া হলে আপনি ম্যানুয়ালিও হেতু সেট কৰিব পাৰে ঠিক আছে সো মই ইয়াতে 4টা লট দি দিছো মার্জিন কিমান লাগিব ইয়াতে 15200 দেখাইছে ঠিক আছে সো এটো বাইংৰ কাৰণে মই সেলিংৰ কাৰণে দেখাম আৰু আপনি যদি অপশন সেল কৰি পেলাই পইচা কমাব বিচাৰিছে তেতিয়া হলে এটো এটা বেস্ট প্ল্যাটফর্ম হয় কাৰণ অপশন সেলিংত আপোনালোকে জানে বহুত মার্জিন লাগে নিফটি এটা লট সেল কৰিবলৈ হলে প্ৰায় 1 লাখ টকাৰ ক্যাপিটালৰ প্ৰয়োজন হয় সো ইমান টকা এমপ্লয় কৰিবলৈ অলপ দিগদাৰ আমাৰ নিচিনা ৰিটেইল ট্ৰেডাৰ নতুন ট্ৰেডাৰ বিলাকৰ কাৰণে সো গতিকে আপনি একচুয়াল মানি তাত নলগাই পেলাই ইয়াতে পেপার ট্রেড কৰিব পাৰে ইয়াতে পেপার ট্রেড কৰিলে আপনি কনফিডেন্স টো পাই যাব আৰু ইয়াতে বাই চান্স যদি লসও হয় তেতিয়া হলে হেতু একচুয়াল পইচা লস নহব এই 5 লাখ টকাৰ পৰাই যাব ঠিক আছে তো যিয়ে নহক মই 200 কোয়ান্টিটি ইয়াতে বাই কৰিম এতিয়া মই সেলিং টো দেখাম আগে বাই টো কৰি লম চাও ভিডিওটো বনাওতে ইয়াৰ প্রিমিয়ামটো আৰু কমি গৈছে 74 সো মই গতিকে এইটো আমাৰ লিমিট প্ৰাইসটো কমাই দিম obviously কমাই দিব লাগিব 74 কৰি দিম এতিয়া ঠিক আছে 74 rupeesত আমি বাই কৰিম সো অ্যাকর্ডিংলি চাও ইয়াতে টার্গেট পার্সেন্টেজ আৰু স্টপ লস টো চেঞ্জ হৈ গৈছে ঠিক আছে আপনি যদি চেঞ্জ কৰিব বিচাৰে চেঞ্জ কৰিব পাৰে মই 20% দি দিও সো ইমান টকা হ'ব ঠিক আছে সো লিমিট বাই 200 কন্ট্যাক্টস সো আমাৰ অৰ্ডাৰটো প্লেসড হৈ গল তে অৰ্ডাৰটো প্লেস হৈ গল এক্সিকিউট হৈছে নে নাই আপনি ইয়াতে ক্লিক কৰিলে গমে পাই যাব
ইয়াতে চাওক ওপৰত দেখা পাইছে ন পেন্ডিং অৰ্ডাৰছ মানে আমাৰ অৰ্ডাৰটো এতিয়াও পেন্ডিং হৈ আছে এলটিপি কিমান 76 চলি আছে আমি প্ৰাইচটো দিছো 74 rupees ঠিক আছে সো যদি আপনি মডিফাই কৰিব বিচাৰিছে তেতিয়া হলে ইয়াতে সিম্পলি ক্লিক কৰি দিব ইয়াতে পেন্সিলটো দেখিছে না সো এতিয়া কারেন্ট প্ৰাইস আকৌ বাহি গল 77 হৈ গৈছে সো এতিয়া আপনি এইটো চেঞ্জ কৰি দিব পাৰে এগেইন আমি 78 বুলিয়ে দিম কাৰণ প্ৰাইসটো এতিয়া বাহি গল ঠিক আছে সো 78 বুলি দি দিম দি প্লাই আৰু এটা কথা মই কবলৈ পাহৰিলো যদি ইন্টাৰডে কৰিব বিচাৰে তেতিয়া হলে ইন্টাৰডে সিলেক্ট কৰিব পাৰে আৰু যদি পজিশনাল কৰিব বিচাৰে তেতিয়া হলে ওভাৰনাইট একচুয়ালি অপশনছত এটো ম্যাটাৰ নকৰে কাৰণ ইয়াতে মাৰ্জিনৰ একো বেনিফিট নাপায় যদি আপনি ইন্টাৰডে ষ্টকত কৰে তেতিয়াহে এটো বেনিফিট পাব ঠিক আছে সো জিএন হক এতিয়া আমি অৰ্ডাৰটো মডিফাই কৰি দিলো লেটস সি এতিয়া চাওক প্ৰাইসটো আকৌ বাহি আছে সো অল অফ দেৰি ৰৈ চাও আমাৰ অৰ্ডাৰটো এক্সিকিউট হয় নে নাই নহলে আমি মাৰ্কেট অৰ্ডাৰ দি দিম ঠিক আছে ওকে আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গল দেখিছেনে ইয়াতে চাওক লাইভ পিএনএল দেখাই আছে 33 rupeesৰ লস দেখাই আছে আৰু আপনি যদি আগতো পজিশন বনাইছে মানে ধৰিলক ওভাৰনাইট পজিশন বনাইছে দুদিন আগতে বনাইছে তেতিয়া হলে ওভাৰঅল প্ৰফিট লস হেতু ইয়াতে আহি যাব বুজি পাইছে চাওক এতিয়া আমাৰ প্ৰফিট দেখাই আছে ইমান টকা সো আপনি অ্যাক্টিভ পজিশনত গৈ চাব আৰু ইয়াতে আপোনাৰ কিমান চাৰ্জ লাগিব ব্ৰোকাৰেজ বা এসটিটি যিমান চাৰ্জ লাগিব হেবিলাকো ইয়াতে ক্যালকুলেট হৈ প্লা আহে সো এইটো এটা বিৰাট ধুনিয়া পাৰ্ট হয় এইটো প্ল্যাটফৰ্মৰ কাৰণ সব জায়গাতে আপনি এইবিলাক বস্তু নাপায় ট্যাক্স বা ব্ৰোকাৰেজ কিমান লাগিব হেবিলাক বস্তু নেদেখায় কিন্তু ইয়াত হেতু বস্তু দেখাই আছে দেখিছে সো ট্যাক্স আপোনাৰ ইমান লাগিব আৰু যদি আপোনাৰ ইমান প্ৰফিট হৈছে তেতিয়া হলে একচুয়াল প্ৰফিট কিমান হ'ব হেতু ইয়াত দেখাব বুজি পাইছে নে ওকে জিএ নহক ইয়াতে আপনি প্ৰফিট আৰু লসটো চাব নালাগে মই খালি ট্ৰেড কেনেকে কৰিব লাগে হেতু দেখাই আছো ঠিক আছে এতিয়া যদি আপনি এক্সিট কৰিব বিচাৰে সিম্পলি ইয়াতে আপনি এক্সিট কৰি দিব তাৰ পিছত সেল পুৰা 100% আমি এক্সিট কৰিম সো সিম্পলি সেল বুলি এনেকে ক্লিক কৰি দিব এক্সিট হৈ গল দেখিছে নে সো আজি দিনটোত আপোনাৰ কিমান প্ৰফিট হৈছে ইমান সো এইটো চাব নালাগে কিন্তু আপনি একচুয়ালি গম পাই যাব আপোনাৰ কিমান প্ৰফিট হৈছে ঠিক আছে সো এইটো বাইং গল এতিয়া মই সেলিং দেখাই আছো অপশন সেল কেনেকে কৰিব লাগিব তাৰ পিছত মই এটা স্ট্ৰ্যাটেজি বনাও দেখাম ঠিক আছে যদি আপনি স্প্ৰেড বনায় হেতু কেনেকে বনাব হেতু দেখাই আছো সো আপনি এনেকে বাই কৰিব পাৰে আৰু সেলিংৰ কাৰণে মই দেখাই আছো ধৰিলক আপনি 19500 পুট অপশনটো সেল কৰিব বিচাৰিছে ঠিক আছে সো এগেইন একে আপনি 19500 দিব দি প্লাই ইয়াতে ওয়াচ লিষ্টত এড কৰি লব লোৱাৰ পিছত সিম্পলি ইয়াতে এস বুলি এটো ক্লিক কৰি দিব সো মই বাকি বিলাক আৰু নেদেখাও এইবিলাক টাৰ্গেট স্টপ লস নেদেখাও মই সিম্পলি মাৰ্কেট অৰ্ডাৰ দিম আৰু এইবিলাক সব নোহোৱা কৰি দিম ঠিক আছে সো কোৱান্টিটি মই এগেইন 200 কোৱান্টিটি কৰি দিলো ইয়াতে চাওক এতিয়া মাৰ্জিন কিমান লাগিব 4,95,000 বুজি পাইছে কিন্তু এইটো মাৰ্জিন আপনি কমাবও পাৰে হেতু কেনেকে কমাব লাগে হেতু মই দেখাম ঠিক আছে সো জিএনক এইটো মই অৰ্ডাৰ প্লেস কৰি দিলো সো আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গৈছে কাৰণ আমি মাৰ্কেট অৰ্ডাৰ দিছিলো নহয় নে ইয়াতে চাওক এইটো অ্যাক্টিভ পজিশন আমি সেল কৰিছিলো ইয়াতে কিমান প্ৰফিট লস হৈ আছে সব আহি গৈছে সো জিএনক মই জাস্ট অৰ্ডাৰ প্লেস কেনেকে কৰিব লাগে হেতু দেখালো এতিয়া আপনি যদি ওলাই যাব বিচাৰে ডাইৰেক্ট ওলাইও যাব পাৰে মই ওলাই যাম এতিয়া সো ওলাই যাওঁতে ডেফিনেটলি বাই কৰিব লাগিব আপনি সেল কৰি প্লাই এন্ট্ৰি কৰিছে সো আমি ওলাই গলো বুজি পাইছে সিম্পলি এতিয়া যদি আপনি স্প্ৰেড এটা বনাব বিচাৰে আপনি ধৰিলক ভাবিছে যে মাৰ্কেট ওপৰলে যাব মাৰ্কেট বুলিশ তেতিয়া হলে আপনি হয়তো বুল পুট স্প্ৰেড বনাব পাৰে ঠিক আছে বুল পুট স্প্ৰেড মানে আপনি এট দা মানি অপশন এটা পুট অপশন সেল কৰিব আৰু তলৰ এটা ওটিএম পুট অপশন এটা বাই কৰিব তেতিয়া আপোনাৰ পুৰা ক্যাপিটালটো প্ৰটেক্টেড হৈ থাকিব কাৰণ আপনি হেজিং স্ট্ৰ্যাটেজি বনাইছে ঠিক আছে আৰু তাত আপোনাৰ মাৰ্জিনও কম হ'ব কেনেকে কৰিব লাগিব সো যদি আপনি মাৰ্জিন বেনিফিট লব বিচাৰে তেতিয়া হলে আগে আপনি যোনটো বাই অপশন আছে যোনটো অপশনত আপনি লং কৰিব হেতু কৰিব লাগিব তাৰ পিছত আমি সেল কৰিম সো ওটিএম অপশন আমি এটা বাই কৰিব লাগিব সো মই ইয়াতে দেখাই আছো 19500 পুট অপশন এইটো আমি বাই কৰিম মই মাৰ্কেট অৰ্ডাৰ দেখাম কোৱান্টিটি আপনি চাও মই এগেইন 4 কোৱান্টিটি দি দিম কাৰণ তেতিয়া ইউনিফৰ্ম হ'ব আপনি বুজি পাব আৰু এইটো বাই কৰিলো দেন এটিএম পুট অপশন এটা সেল কৰিব লাগিব ঠিক আছে
সো ইয়াতে সেল এতিয়া আপনি চাওক মার্জিন ইয়াতে কিমান লাগিব চাৰিটা কোয়ান্টিটি ঠিক আছে only 99000 আমি ইয়াত সেল কৰিবলৈ গৈ আছো কিন্তু নহনে এটিএম পুট অপশন এইটো 19750 পুট অপশন এইটো সেল কৰিম চাৰিটা কোয়ান্টিটি একে আগতে 4 লাখ প্ৰায় 5 লাখ মান দেখাইছিলে মার্জিন এতিয়া কিমান দেখাইছে only 99000 হেতু কিহৰ কাৰণে কাৰণ আপুনি এটো হেজিং স্ট্ৰ্যাটেজি বনাইছে ঠিক আছে তো সিম্পলি ইয়াতে এনেকে সেল কৰি দিব সো হেজিং স্ট্র্যাটেজি যদি না জানে বা স্প্রেড কেনেকে বনাব না জানে আপনি কমেন্ট বক্সত লিখিব স্প্রেড বুলি মই তাৰ ওপৰত এটা সেপাৰেট ভিডিও বনাই দিম ঠিক আছে সো এনেকে আপনি স্ট্র্যাটেজি বনাব পাৰে এটো হল বুল পুট স্প্রেড স্ট্র্যাটেজি মানে মার্কেট যদি উপৰলে যায় তেতিয়া আপনি ইয়াৰ পৰা প্ৰফিট পাব ঠিক আছে সো জিএন হক এতিয়া এইবিলাক এক্সিট কৰি দিম আমি গুটেইখিনি অপশনছৰ পৰা বা পজিশনছৰ পৰা ওলাই আহিম সো আজি আমাৰ ইমান টোটাল ইমান লস হল হেতু চাব নালাগে কিন্তু ট্ৰেড কেনেকে কৰিব লাগে হেতু মই দেখাই দিলো যদি স্ট্ৰ্যাটেজি ব্যাক টেস্ট কৰিব বিচাৰিছে মই যোনটো স্ট্ৰ্যাটেজি কলো এটো বুল পুট স্প্রেড স্ট্ৰ্যাটেজি এটো যদি আপনি ব্যাক টেস্ট কৰিব বিচাৰিছে যে পাষ্টত কেনেকুৱা ৰিজাল্ট দিছে তেতিয়া হলে আপনি হেতু কৰিব পাৰে ইয়াতে আপনি ক্ৰিয়েট বাস্কেট বুলি কৰি কৰিব লাগিব ঠিক আছে সো এটো বিৰাট ধুনিয়া প্ল্যাটফর্ম হয় ইয়াৰ যোগেদি আপনি শিকিব পাৰিব এটো বিনা পইচাতে শিকিব পাৰিব কিন্তু হা এটো ট্রায়াল ভার্সন দে পুরা লাইফ টাইমৰ কাৰণে ফ্ৰী নহয় সো এক সপ্তাহ নে 10 দিনৰ কাৰণে আপনি ফ্ৰী পাব তাৰ পিছত কিন্তু আপনি এটো লব লাগিব আপগ্ৰেড কৰিব লাগিব আৰু আপগ্ৰেড কৰিবলৈ হলে ইহঁতৰ কিছুমান পেইড প্ল্যান আছে হিবিলাকো লব পাৰে যেনেকে এটো চাওক মই অলপমান কৈ দিও বেসিক প্ল্যান খিনিৰ কথা 275 rupees দি কিনিব লাগিব এমাহৰ কাৰণে কিন্তু মোৰ মতে প্ৰথমতে শিকি লোৱাটো ভাল যদিও 275 বা 300 টকা যায় হেতু ইমান গাদ না লাগিব এমাহত কিন্তু আপোনাৰ যেতিয়া একচুয়াল মানি যাব তেতিয়া কিন্তু হেতু গাদ লাগিব নহয়নে সেই কাৰণে আপনি লাগিলে অলপ পইচা লাৰ্নিংত খৰচ কৰক যেতিয়া গম পাব কেনেকে পইচা আয় কৰিব লাগে তেতিয়া আপনি একচুয়াল মানি লগাব ঠিক আছে আৰু যদি আপনি শিকিব বিচাৰিছে অপশন ট্রেড কি হয় বা আমি কি স্ট্র্যাটেজি বনাব পাৰো অপশন চেইন এনালাইসিস কি হয় হেবিলাক যদি শিকিব বিচাৰিছে তেতিয়া হলে আপনি rajivlb.co.in এইটো ওয়েবসাইটত আহিব ইয়াত অলৰেডি মই কিটা সাইটে 5টা মান কোর্স লঞ্চ কৰি থৈ দিছো এই কিটা কোর্স চাব যদি বেসিকৰ পৰা শিকিব বিচাৰে তেতিয়া হলে এইটো লব পাৰে টেকনিক্যাল এনালাইসিস সুইং ট্রেডিং ইন্টাৰডে আৰু এইটো চাওক অপশন ট্রেডিংৰ পৰা নতুন কোর্স এটা লঞ্চ কৰিছো ইয়াতে পুৰা ডিটেইলছ আছে একেবাৰে বেসিকৰ পৰা আৰম্ভ কৰি অপশন চেইন এনালাইসিস অপশন স্ট্র্যাটেজি লৈকে আছে আৰু যদি বান্ডেল লব বিচাৰে যে স্টক মার্কেট বেসিক ইন্টারডে আৰু সুইং ট্রেডিং তেতিয়া হলে এইটো বান্ডেল লব পাৰে ইয়াতে 50% ডিসকাউন্ট পাই যাব সো মুঠতে এইবিলাক কোর্স হয় আৰু যদি আপনি কিতাপ পঢ়িব বিচাৰে মই স্টক মার্কেটৰ ওপৰত অলৰেডি 5খন মান কিতাপ লিখিছো 4.5খন ইংৰাজীত লিখা অপশন চেইন এনালাইসিস এইখন ডেডিকেটেড বুক হয় অপশন চেইন এনালাইসিসৰ ওপৰতে হয় এইখন আমাজনৰ বেস্ট সেলিং আছিল এটা সময় 2021 ত সো যদি শিকিব বিচাৰে তেতিয়া হলে কিতাপ কেইখন কনসিডাৰ কৰিব পাৰে আৰু অসমীয়াত এখন কিতাপ লিখিছো এইখন কিতাপ অহা সপ্তাহত পাবলিশ হৈ যাব মানে অনলাইন ই বুকটো পাবলিশ হ'ব আৰু ই বুকটো আপোনালোকে এইটো ওয়েবসাইটতে পাই যাব rajivlb.co.in সো জিএন হক আজিৰ ভিডিওটো সাগে অলপমান হেল্পফুল হৈছে আপোনালোকৰ কাৰণে কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব ভিডিওটো একেবাৰে শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই হোক